নমস্কাৰ বন্ধুসকল আৰু সুপ্ৰভাত আপোনালোকক মই ডিজি ব্লকলৈ স্বাগতম জনাইছোঁ পুনৰ। আজি মই হাজোত যাব ওলাইছোঁ, মানে কামৰূপ ডিষ্ট্ৰিক্টৰ এটা ঠাই আপোনাৰ হাজো বুলি কয়, য'ত আপোনালোকৰ এটা আছে। এনে এখন অনুষ্ঠান আপোনালোকক দেখাব বিচাৰিম, য'ত আমাৰ যান্ত্ৰিকীকৰণ ব্যৱহাৰ কৰি কেনেধৰণে আমি এগ্ৰিকালচাৰ ছেক্টৰটো চলাব। আজি এই অনুষ্ঠানত আছে আপোনালোকৰ বিভিন্ন অনুষ্ঠানৰ পৰা এক্সপাৰ্ট বা চাইণ্টিষ্টসকল আহিছে। এখেতসকল আপোনালোকক ডেমনষ্ট্ৰেশ্যন কৰি দেখাব কেনেধৰণে আপোনালোকৰ মেচিনটো কিবা আজি আপোনালোকে গম পাইছে কোম্পানী হাৰ্ভেষ্টৰ কথা পাতি আছোঁ। আচলতে আমি আগতে যিখিনি খেতি কৰিছিলোঁ আমি এবিঘা মাটিৰ কাটোতে আমাক 4-5জন মানুহ লাগিছিলে আমাক খেতি ধান চপাব কাটিবৰ সময়ত। কিন্তু আমি এই যে কিছু যান্ত্ৰিকৰণৰ ফলত আমি এবিঘা মাটি 1 ঘণ্টাত আমি বহুত কম খৰচতে কাটিব পাৰোঁ। আৰু যেতিয়া খেতিয়কৰ খৰচ মোটামুটি ধান চপোৱাৰ সময়ত খৰচ কমি যায়, তেতিয়াহ'লে তেখেতসকলৰ কি হ'ব, লাভটো বাঢ়ি যাব। আজি আমাৰ ইণ্টাৰনেশ্যনেল ৰাইজ ৰিচাৰ্চ ইনষ্টিটিউট তেখেতসকলৰ বিভিন্ন টেকনলজিৰ ওপৰত জ্ঞান দিব আহিছে। ইয়াতে ডিষ্ট্ৰিক্ট এগ্ৰিকালচাৰ অফিচাৰ আহিছে। তেখেতসকলে আমাক কেনেকৈ খেতিয়কসকলৰ লাভ বঢ়াব পাৰে। আমি আগতে খোলা ভিতৰত খেতি কৰিছিলোঁ, খেতি কৰাৰ পিছত আমাৰ কি হৈছিলে, আমাৰ খৰচটো বাঢ়ি গৈছিলে, লাভটো কমি গৈছিলে। কিন্তু আজি আমি কি কৰিব পাৰিছোঁ, আমি মেচিনাৰী ব্যৱহাৰ কৰি কেনেকৈ কম খৰচত আমি বেছি উৎপাদন কৰিব পাৰোঁ আৰু কম চপৰখনটো কম খৰচ কৰিব পাৰোঁ আমি। গতিকে এইটো উদ্দেশ্য আগলৈ ইয়াত আহিছোঁ আৰু এইটো আমি কেনেকৈ আমি ধান কম খৰচ কাটিব পাৰোঁ আমি খেতিয়ক ৰাইজকে দেখুৱাম। ময়ো আহিছোঁ, কেনেকৈ চাম আজি আমি আহিছোঁ। আমাৰ খেতিয়কসকলে কেনেদৰে কষ্ট কৰি মেলি ধান চপোৱাৰ পাছত ধানবোৰ কেনেধৰণে ৰাখে আপোনালোকে দেখিছেনে? এইবোৰ নৰাবোৰ দেখিছে আপোনালোকে? এইবোৰ চব কিন্তু আমাৰ খেতিয়ক বন্ধুসকলে হাতৰ পৰাই কৰা। ধান চপোৱা হাতৰ পৰা কৰা, মৰণা মৰা চব হাতৰ পৰাই কৰা। কিন্তু এই হাতৰ পৰা কৰা এইবোৰ আমি কেনেধৰণে মেচিনাৰী ব্যৱহাৰ কৰি মেলি এখেতসকলৰ সহজ কৰি দিব পাৰোঁ, বা এখেতসকলৰ যোনটো খৰচা হয় আপোনাৰ লেবাৰ ব্যৱহাৰ কৰোঁতে বা আপোনাৰ ট্ৰেক্টৰ চেক্টৰ আমি আকৌ এইবোৰ হায়াৰ কৰিব যোনটো খৰচা হয়, কেনেকৈ কমাব পাৰোঁ, এইটোকে আপোনালোকক আজি দেখাম। ধন্যবাদ। যোনটো মেচিনৰ নাম কৈছিলোঁ কম্বাইন হাৰ্ভেষ্টাৰ বুলি, যোনটো মেচিনৰ সহায়েৰে আমি এইবাৰ খেতিয়কে 3টা কাম ফিল্ডত ধান খেতিত একেলগে কৰিব পাৰি। এইটো হ'ল আপোনাৰ ধান কটা, মৰণা মৰা আৰু বস্তাত ভৰোৱা। এই মেচিনটো আপোনাক মই ডিটেইলছলৈ দেখাওঁ। মেচিনৰ চাইজটো আপুনি চাব পাৰে। আপুনি মেচিনৰ ইয়াত এটা বস্তু চাইছে নাই, ইয়াত আপোনালোকৰ এনে চক্কা নাই। এনে চক্কা থাকিলে কি হয়, আপোনালোকৰ তাত বোকা বা পানী থাকিলে তাত মেচিনটো সহজে যাব নোৱাৰি। সেইকাৰণে এইটো বেল্ট ছিষ্টেম বনাইছে, য'ত কিছুমান ধান কটাৰ সময়ত পথাৰবোৰত আপোনাৰ বোকা চোকা থাকে বা পানী থাকে, এইবোৰতো এই মেচিনটো চলিব পাৰি। এইটো হ'ল আপোনাৰ চক্কাৰ পাৰ্টটো, ইয়াত চাব। এইটো আপোনাৰ মেচিনৰ ফ্ৰণ্ট চাইডটো। আপোনাৰ এই ব্লেড দেখিছে না, ইয়াত আপোনালোকে দেখিছে কেনেকৈ চেইন চিষ্টেম, কেনেকৈ মেকানিজম সিহঁতৰ কানেক্ট আছে আপোনাৰ আগৰ পাৰ্টটোৰ পৰা তলৰ পাৰ্টটোলৈকে। ইয়াত মেইনলি আপোনালোকে ব্যৱহাৰ কৰা হৈছে হাইড্ৰলিক চিষ্টেম। আপোনালোকে চবেই গম পায় বৰ্তমান যিমান হেভি মেচিন এইবোৰ চলি আছে, এইবোৰ চব হাইড্ৰলিক চিষ্টেমৰ পৰা চলি আছে। নমস্কাৰ। হয়, নমস্কাৰ। আমি JIS ইণ্ডাষ্ট্ৰিৰ হয়। JIS ইণ্ডাষ্ট্ৰিৰ পৰা আপুনি এগ্ৰি মেচিনাৰী গোটেইখিনি আইটেম আপুনি আমাৰ তাতে পাব। আমাৰ ইয়াতে যেনেকৈ এই মেচিনটো দেখিছে কম্বাইন হাৰ্ভেষ্টাৰ, এই মেচিনটোৰ ডিলাৰশ্বিপ গুৱাহাটীত আমাৰ তাতে আছে, আমাৰ ওচৰত আছে। যিটো ইঞ্জিন আছে অশোক লেণ্ডৰ ইঞ্জিন আছে। গতিকে আপোনালোকৰ ছাৰ্ভিচিং চব আমি লোকেলি দিয়াৰ ব্যৱস্থা কৰোঁ। গতিকে আপোনালোকক যদি প্ৰয়োজন হয়, আপোনালোকে এই মেচিনটো যদি আপোনালোকক দৰকাৰ হয়, আপোনালোকে আমাৰ লগত কণ্টেক্ট কৰিব পাৰে। মই আপোনাক কণ্টেক্ট নাম্বাৰটো না, আমি অল অসমতে দিওঁ। আৰু আমাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ জৰিয়তে আপোনালোকে ল'ব বিচাৰিলে ডিপাৰ্টমেণ্টৰ লগত কণ্টেক্ট কৰিলেও আপোনালোকে আমাৰ পৰা ল'ব পাৰে ছাবচিডিত। আমাৰ অসমৰ মেচিনাৰী বহুত আহিছে, আমি চবেই গম পাইছোঁ। আপোনাৰ মেকানাইজেশ্যন যিহেতু আগবাঢ়ি আছে, কিন্তু তাৰে এটা সমস্যা হৈছে আপোনাৰ ছাৰ্ভিচিং চেণ্টাৰ। ছাৰ্ভিচিং চেণ্টাৰটো উপলব্ধ আছে? আমাৰ নিজৰ ডিলাৰশ্বিপত আমাৰ নিজৰ তাতে ছাৰ্ভিচিং চেণ্টাৰ আছে। প্লাছ আৰু ফাৰ্মাৰে ক'তো গাড়ীখন লৈ কিনে যাব নালাগে। আমি য'ত ফিল্ডত থাকে গাড়ী, আমি তাতে গৈ কিনে ছাৰ্ভিচ আমাৰ লোকেল মাৰ্কেটত এভেইলেবল। আপোনালোকৰ কম্বাইন হাৰ্ভেষ্টাৰ আপোনালোকৰ কোম্পানী ব্ৰেণ্ডৰ দিয়ে বুলি ক'লে, আপোনাৰ কম্বাইন হাৰ্ভেষ্টাৰৰ বাহিৰেও আৰু বেলেগ কি মেচিন এগ্ৰিকালচাৰ মেচিন দিয়ে? আমাৰ তাতে আপোনালোকে পাব পাৱাৰ টিলাৰ পাব, ট্ৰেক্টৰ পাব, ৰিপাৰ পাব, তাৰপিছত আপোনাৰ চিড ড্ৰিল পাব, স্প্ৰে মেচিন পাব, পেডি থ্ৰেচাৰ পাব। আপোনাৰ
কৃষিৰ লগত জড়িত যিখিনি সামগ্ৰী লাগে গোটেই সামগ্ৰীখিনি আমাৰ তাতে পাব আপোনালোকে আমাৰ লগত যোগাযোগ কৰিলেই হ'ল এতিয়া আমাৰ যোনটো অসমত বৰ্তমান যোনটো ডিলাৰ এইবোৰ মেচিনাৰী বা যিকোনো আপোনালোকৰ এগ্ৰিকালচাৰ মেচিন দি আছে এখেতৰ দাদাৰ লগত মই আপোনালোক কথাটো পতাই দিলোঁ কিন্তু ইয়াত আপোনালোকে দুটামান কথা গুৰুত্ব দিয়ক এখেতসকল ক'লে যে আপোনালোকৰ এই মেচিনটোত আছে আপোনালোকৰ অশোক লেলেন আপোনালোকে চবেই চিনি পায় কিমান হেভি এটা মেচিনাৰী ফিল্ড এটা দখল কৰি আছে গোটেই বিশ্বত চ' এই মেচিনত আছে আমাৰ অশোক লেলেণ্ডৰ ইঞ্জিন আছে প্লাছ আৰু এখেতসকলৰ যোনটো আপোনাৰ কোম্পানীৰ নাম কোম্পানীটো চাই আছে এতিয়া আমাৰ ডেমনষ্ট্ৰেশ্যন দেখাবলৈ আমাৰ যোনটো মেচিন দেখাইছিলোঁ আপোনালোক কম্বাইন হাৰভেষ্টাৰ বুলি আহি আছে লগত আপোনালোকৰ ট্ৰেক্টৰ উইথ ট্ৰলি আহি আছে আপোনালোকক এতিয়া এই ফিল্ডত ডেমনষ্ট্ৰেশ্যন কৰি দেখাব য'ত আপোনালোকৰ ইউৰিৰ এক্সপাৰ্ট আছে আমাৰ এগ্ৰিকালচাৰ অফিচাৰ মানুহ আছে আৰু আপোনালোকে ফিল্ডটো ধুনীয়াকৈ আছে ধানে ধান চাই ধৰক ভিডিঅ'টো তেনেকুৱা মেচিনটো ধান থকা আৰম্ভ কৰিলোঁ লগতে আছে গোটেই গাঁওবাসী কৃষক বন্ধুসকল তেখেতসকলো বহুত আগবাঢ়ি ৰখি আছে ভিডিঅ'টো চাইছেনে ইয়াত আপোনালোক চব আপোনালোকে পিছতে যোনটো হল দেখিছে আপুনি তাৰপৰা আপোনালোকৰ তাৰপৰা সেইটো ল'ৰাটো আপোনালোকৰ ওলাই আহিব আৰু আপোনাৰ ওপৰ বেগটো আপোনালোকে দেখিছেনে কেনেকৈ ধুনীয়াকৈ আমি হাতৰ পৰা কটা নিচিনা আপোনালোকৰ নৰাবোৰ কাটি লৈ গৈছে আপুনি দেখিছে ওপৰত আপোনালোকে চাই আছে মেচিনটো চাব পাৰে এতিয়া মেচিনে কাটি অনা ধানটো কেনেধৰণে ট্ৰেক্টৰ ট্ৰলিত আপোনালোকৰ অট'মেটিকেলি মানুহৰ প্ৰয়োজন নহয় লেবাৰ লোৱা কিবা ঠাণ্ডা মানুহৰ দৰকাৰ নাই আপোনালোকে চাব পাৰে কাৰণে লৈছিলোঁ চামাৰ পেটি এইটো অঞ্চলত খেতি কৰি থাকে আগৰ পৰাই খেতিয়কসকলে কৰি থাকে কিন্তু সাধাৰণতে কি হয় চামাৰ পেটি হাৰ্ভেষ্টিঙত এটা প্ৰব্লেম হয় কাৰণ বানপানী হয় এইটো সময়ত বা ফাৰ্ম মেচিনাৰী কেনেকৈ ইউজ কৰিব লাগে ফাৰ্ম মেচিনাৰী ব্যৱহাৰ কৰি কেনেকৈ আমি হাৰ্ভেষ্টিং কৰিব লাগে বা আমি কেনেকৈ ধৰণে ৰুব লাগে কেনেকৈ ধৰণে ধান দাব পাৰি কেনেকৈ ধৰণে নিৰণি কৰিব পাৰি গোটেইখিনি বস্তুৰ ওপৰত আমাৰ ইৰি এক্সপাৰ্ট হৈছে তেওঁ কৈছে গতিকে মানুহসকলক আমি সজাগ কৰিব বিচাৰিছোঁ যাতে তেওঁলোকে ফাৰ্ম মেকানাইজেশ্যনৰ যিখিনি সুবিধা এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এপাৰ্টৰ ফালৰ পৰা দিয়া হৈছে সেইখিনি ল'ব লাগে আৰু সেইখিনি ব্যৱহাৰ কৰি কৃষি কাৰ্যত আগুৱাই আহিব লাগে নতুন প্ৰজন্মসকলক উৎসাহিত কৰিব লাগে কাৰণ নতুন প্ৰজন্মবিলাকে তেওঁলোকে খেতি কৰিব বোকা পানীত নামিব ইচ্ছা নকৰে তেওঁলোকৰ কাৰণে এই কৃষি সঁজুলিৰ ব্যৱহাৰটো খুব প্ৰয়োজনীয় গতিকে কৃষি সঁজুলি ব্যৱহাৰ কৰি কেনেকৈ ধৰণে আমি আগুৱাই যাব পাৰোঁ আৰু কম সময়ত কৰিব পাৰি বানপানী এভইড কৰিব পাৰি আৰু লেবাৰৰ যিটো প্ৰব্লেম সেই প্ৰব্লেমটো আমি এভইড কৰিব পাৰোঁ গতিকে এইখিনি বস্তুৰ কাৰণে আমি আচলতে এই প্ৰগ্ৰেমটো লৈছিলোঁ যান্ত্ৰিকীকৰণৰ যুগ সব বস্তুত আমি মেচিন ইউজ কৰি আছোঁ বা মোবাইল ইউজ কৰি আছোঁ সেইটো আমি কৃষিটো আনিছোঁ যাতে আপোনাৰ এই ডেকা চামবোৰ আপোনাৰ কৃষিলৈ আকৌ ঘূৰি আহে আৰু যিহেতু মেচিনৰ সহায়ত কৰা হয় খুব কম সময় লাগে কষ্ট কম হয় উৎপাদনো খুব ভাল হয় সেইটো কাৰণে এইখিনি গোটেইখিনি দেখি পেলাই যাতে যুৱ প্ৰজন্মখিনি আমাৰ কৃষিলৈ ঘূৰি আহে সেইটো আমাৰ প্ৰচেষ্টা